এয়া গুৱাহাটী মহানগৰী। ইয়াত অসমৰ বিভিন্ন ঠাইৰ পৰা অহা বিভিন্নজন, এই মহানগৰীৰ সৈতে জড়িত হৈ থাকে বিভিন্নজনৰ সপোন, আশা, জীৱন। বহুতে পাই হেৰুৱাই, বহুতে হেৰুৱায়ো পায়। এয়ে হ'ল মায়াময় মহানগৰী। তেওঁ আছিল গীতিকা শইকীয়া, মহানগৰৰ মহাবিদ্যালয় এখনৰ স্নাতক দ্বিতীয় বৰ্ষৰ ছাত্ৰী। আজিৰ পৰা তিনি বছৰ আগতে এনেকৈ আত্মহত্যাৰ পথ বাছি ল'বলগীয়া হৈছিল। কোন আছিল বাৰু এই গীতিকা শইকীয়া? কিহৰ কাৰণে তাই বাছি ল'ব লগা হ'ল আত্মহত্যাৰ পথ? তিনিচুকীয়াৰ যুৱতী গীতিকা শইকীয়া বুকুত অযুত সপোন লৈ গুৱাহাটীলৈ আহিছিল উচ্চ শিক্ষাৰ উদ্দেশ্যে। পিতৃ মাতৃয়ে আশা কৰিছিল ছোৱালী গুৱাহাটীলৈ যাব, এদিন প্ৰতিষ্ঠিত হ'ব। কিন্তু আৰু কোনা ছোৱালী কেনেকৈ পতাম? হেই, কিন্তু বয়ফ্ৰেণ্ডে গাৰ্লফ্ৰেণ্ডক কোৱাৰ দৰে আৰু কৈ থাকো? আৰে সেইটোতো তহে জানিবি, আমাৰ এক্সপিৰিয়েঞ্চ নাই নহয়। মোৰো নাই, ৰাজীৱে কিন্তু ঠিক জানিব। ছোৱালী পতাবলৈ দিল নহয়, জিগৰ লাগে, জিগৰ, বুজিছ? যিটো ৰাজীৱৰ আছে। আমাৰ কি দিল নাই? আমি তাৰমানে কি ল'ৰা নহয়? মই জানো তেনেকৈ কৈছো, তহঁতেহে নিজে নিজৰ পৰিচয় দি লৈছ। ঐ ৰাজীৱ, এই চাৰিজনী এজনী আজি পতাব লাগিব। কিন্তু পতাওঁ কোনজনী? এই একচেবৰ কৰে একবে চুৰা কে দিল মেৰা গৰিয়া চলি জলি কে পিছে, তেনেকৈ ছোৱালী পতাবি? তাইক কেনেকৈ পতাব লাগে মই দেখুৱাই আছো। অজিত, হাই। হাই, এনেকৈ গীতিকা মৰমীহঁতে মহানগৰত ভৰি দিছিল। মহানগৰৰ ৰং বিৰঙৰ মায়াজালত তেওঁলোকে সোমাই পৰিছিল যদিও তেওঁলোকে নিজৰ উদ্দেশ্য পাহৰি যোৱা নাছিল। কিন্তু কোনো কোনোৱে সেই মায়াজালত সোমাই পৰিছিল। কুৰি শতিকাৰ ন প্ৰজন্মৰ দৃষ্টিত প্ৰেম, ভালপোৱা, সেইবোৰ একেবাৰে অদৰকাৰী আৰু অৰ্থহীন। কিন্তু প্ৰকৃত প্ৰেমৰ কথা নাজানি বা কিছুমানে বুজিও নুবুজি ধ্বংস কৰিছে নিজৰ ভৱিষ্যত। তোৰে ভাল আৰু দেই। তইনো বিধৱাজনীৰ দৰে কিয় থাক? তুমি এটা পতাই ল। বিধৱা? কিয়? এবাৰ এটাই পিছ লৈছিল নহয়, মইহে পাত্তা নিদিলো। ৰুমত গলেহে তেওঁৰ ভাল পোৱা হয়। ভাল পালো বুলিয়ে ৰুমলৈ যাব নোৱাৰো দেই মই। ৰমুৰ ফোন এটা আহিছে। হেল্ল' পাপা, হেল্ল'। অঁ, মই কলেজলৈ গৈ আছো, কোৱা। কিমাননো ক্লাছ কৰা? আজি ক্লাছ নকৰিলে নহয়নে? কিয়? কিয় মানে তোমাক লগ কৰিব মন গৈছে। ঠিক আছে, হ'ব দিয়া। কোনে ফোন কৰিছিলে ৰাজীৱ? কোনে কৰিব আৰু? তাৰমানে তই আজিও ক্লাছ নকৰ? ক্লাছত বহিনো সদায় সদায় সেই একেসোপা কথাকে কিমান শুনি থাকিবি অ'। হাই। হাই, ভালনে? ভাল, তোমাৰ? আছো দিয়া। তোমাক ক্লাছত দেখা নাই যে, অহা নাই নেকি? নহয়, মানে মোৰ গা বেয়া আছিলো, সেইকাৰণে অহা নাছিলো। যোৱাকালি মোৰ বাৰ্থডে আছিল, ভাবিছিলো তোমালোকক পাৰ্টি দিম। অহো, হয় নেকি? চৰি চৰি, দেৰিয়ে হৈ গ'ল, তথাপিও কৈছো হেপি বাৰ্থডে টু ইউ মোৰ ফালৰ পৰাও। থেংক ইউ মোৰ ফালৰ পৰাও। থেংকছ।
হেল্ল' কোনখিনিত আছা? মই কলেজতে আছোঁ। এক ছেকেণ্ড ৰবা, তোমালোকে গৈ থাকা, মই গৈ আছোঁ। তুমি আজি ক্লাছ নকৰা নেকি? নাই, কৰিম। তোমালোকে গৈ থাকাচোন, মই গৈ আছোঁ। তোমালোকে গৈ থাকা। আরে, কাম থাকিলেহে তোমাক লগ কৰিব পাৰি নেকি? তুমি আহিবা নেকি? আগতে লগ কৰিব দিয়াচোন, তুমি ৰেডি হোৱা, অ'কে? এয়াই আছিল গীতিকাৰ ভাল পোৱা। কলেজত ক্লাছ নকৰি প্ৰেমিক ৰাজীৱৰ কোঠাত সোমাই থাকি তাই ভুল কৰিছে নে শুদ্ধ কৰিছে সেয়া তাই বুজি পোৱা নাই। কিন্তু গীতিকাক লৈ সপোন দেখা তাইৰ পিতৃ মাতৃৰ সপোনবোৰ জানো তাই বাস্তৱ ৰূপ দিব পাৰিব। বিৰাট ভাগৰ লাগিছে অ। তোক কথা এটা ক'লে বেয়া পাবি নেকি? কি কথা ক, তোক আকৌ মই কিয় বেয়া পাম? কথা মানে চা, এনেদৰে ক্লাছ পাতি নকৰাকৈ ৰাজীৱৰ লগত বাইকত ঘূৰি ফুৰাটো ভাল কথা হৈছে জানো? মিছামিছি ভাল পোৱাৰ নামত ধেমালি আৰু পঢ়া শুনা নকৰাকৈ জীৱনটো ধ্বংস কৰাৰ বাহিৰে আন একো নাই। সেইটো কথা ক'বৰ কাৰণে তই ইমান চিন্তা কৰি আছিলি? মই দেখোন তোক কৈছোৱেই মই তাৰ লগত ছিৰিয়াছ নহয় বুলি। গুৱাহাটীখনত ইটো সিটো বস্তু আনিবলৈ, ইফাল সিফাল কৰিবলৈ কিমান প্ৰব্লেম তই দেখোন জানই। ৰাজীৱৰ বাহিৰেও তই আন এজন ভাল ল'ৰাৰ লগত বন্ধুত্ব গঢ়িব পাৰ। ঠিক আছে মোৰ গোসানীহঁত, তহঁতে যদি তেনেকুৱা ল'ৰা মোৰ কাৰণে পাৱ মোক কবি, তাৰ পাছত দেখা যাব। হলটো এতিয়া তহঁতে অকণমান বহ, মই ফ্ৰেছ হৈ লওঁ, ঠিক আছে? ঐ, ক'ৰ পৰা আহিলি? কাম এটা আছিল। পিছে তহঁতে কি এনেকৈ থুপাতি চাই আছ? মাৰ্কেটত নতুন লোকেল ফিল্ম এখন আহিছে অ', তাকে চাইছোঁ মাত্ৰ ডেৰ মিনিটৰ। তহঁতৰ আৰু বেলেগ কাম নাই? হ'ব হ'ব দে, নিজৰ এনে কাম থকাটো পাছে। ঐ, ইমান সময় কোনজনীক ৰুমত সোমাই ৰাখিছিলে? মোৰ বেলেগ কাম বন নাই। নহয় মানে ৰাতিপুৱাৰ পৰা তোক দেখা নাই যে সেইকাৰণে ক'লোঁ। গীতিকাৰ লগত ফিল্ম এখন চাব গৈছিলে। চাই আক, তোৰে ভাল দে। আজি এজনী কালি এজনীৰ লগত চেনি খাই ফুৰ। কেইজনীৰ লগত চেনি খোৱা দেখিছ বে? হ'ব হ'ব, মোৰ জনা আছে। গীতিকাৰ লগত মোৰ ছিৰিয়াছ। কিয় জমাই থাক? মা কচম কৈছোঁ, তাইক মই বিয়া কৰাম। হয়নে? বিয়া কৰাবা? সময়ত এনেও গম পাম নহয় কোনজনীক বিয়া কৰোৱা। চাই থাক। ৰবুল, এই প্ৰেম প্ৰেম বুলি কৈ থাকে যে, প্ৰেম মানে কিয়? কিয় মোক কামুৰি থাক? আৰে দোস্তি, কামোৰা নাই, নাজানো কাৰণে সুধিছোঁ। এই জীৱনত প্ৰেম কৰি পালেহে গম পাম প্ৰেম মানে কি। প্ৰেম মানে কি সেইটো কথা মই তহঁতক কৈ আছোঁ, শুন। প্ৰেম মানে হ'ল তোৰ, প্ৰেম মানে প্ৰেম মানে এটা কোমল আইচক্ৰীম। হাই স্বপ্না। হাই। গীতি আজি অহা নাই নেকি? গীতি অহা নাই, তাইৰ গাটো বেয়া বোলে। বেছিকৈ বেয়া হৈছে নেকি? তেনেকুৱা ইমান একো হোৱা নাই। বল আকৌ, ক্লাছলৈ দেৰি হৈছে। এক মিনিট অকণমান ৰবাচোন। ঐ, কি হ'ল, তহঁতে নাযাওঁ নেকি? তই গৈ থাক, আমি গৈ আছোঁ। হ'ব দে। স্বপ্না, তোমাৰ লগত কথা এটা আছিল। কি কথা? আগলৈ যাওঁ বোলা। বোলা। তোমাক আজি এনেকৈ লগ পাই ভালেই হ'ল। কিয়? মোক তুমি প্ৰপোজ কৰিবা নেকি? অঁ কৰিম, তোমাক নহয় আকৌ। তেনেহ'লে কাক? তোমাক মই এতিয়া কওঁ কেনেকৈ? গীতিক মোৰ বিৰাট ভাল লাগে অ'। কি? সঁচাই কৈছোঁ। তেনেহ'লে কৈ নিদিয়ে কেলে? মই নিজে ক'ব পাৰিলে জানো তোমাক কওঁ। মানে মই ক'ব লাগিব? প্লিজ। ঠিক আছে তেন্তে। বোলা বোলা, ইয়াৰ পৰা মই খোজকাঢ়ি যাব লাগিব। খোজকাঢ়ি কিয় যাব লাগে? মই থৈ আহিম নহয়। নহয় মানে, ঘৰৰ মালিকে যদি কেনেবাকে গম পাই তেনেহলে মাক ফোন কৰি দিব। মায়ে যদি কেনেবাকে গম পাই তেনেহলে মোৰ গুৱাহাটীত থকা লেঠাই মৰিব। অঁ
কথা সেইটোহে। অঁ এতিয়া বুজিলা? বাই বাই। বাই বাই। আমাৰ অলপ কথা আছে, আপোনাক কথা এটা সুধো, বেয়া নাপাব। কওকচোন। তাইৰ কাৰোবাৰ লগত কিবা প্ৰেমৰ সম্পৰ্ক আছিল নেকি? থাকিব পাৰে ছাৰ, আমিনো কেনেকে গম পাম। একচুৱেলি এনেকুৱা কেছবিলাকত প্ৰায়ে তেনেকুৱা সমস্যাবোৰ দেখা পোৱা যায়। কি কৰিব, উপায়টো নাই। যিটো হ'ব লগা আছিল হ'ল, তাইকটো আমি ঘূৰাই আনিব নোৱাৰোঁ। আপুনি কালিলৈ এপাক আহিব। হ'ব। গীতি, বহুদিন মনতে পৰি ৰখা কথা এষাৰ কম কম বুলি ক'ব পৰা নাছিলোঁ, আজি হৃদয় টানত পৰিপ্ৰকাশ কৰিলোঁ। মই তোমাক সঁচাকৈ খুব ভাল পাই পেলাইছোঁ গীতি। বিনিময়ত বিচাৰিছোঁ তোমাৰ অন্তৰ সঁচা ভাল পোৱা। মই মোৰ ভাল পোৱাৰ কথা প্ৰকাশ কৰি তোমাৰ আগত যদি কিবা ভুল কৰিছোঁ, তেতিয়াহ'লে ক্ষমাৰ অধিকাৰ তোমাৰ। মই তোমাক ভাল পালোঁ বুলিয়েই তুমি যে মোক ভাল পাব লাগিব তেনে অসংগত দাবী মই কোনোদিনেই নকৰোঁ। যদি তোমাৰ অন্তৰে মোক ৰিঙিয়াই মাতে, তেতিয়া নিজকে ফাঁকি নিদিবা। মই তোমাক কথাষাৰ ফোন কৰি ক'ব পাৰিলোহেঁতেন, নোৱাৰাৰ কাৰণে এই চিঠিৰ সহায় ল'লোঁ। চিন্তা কৰি আছ? নীলয় জানো মোক সঁচাকে ভাল পায়। সন্দেহৰ কাৰণ? সন্দেহ মই কৰা নাই। তেতিয়াহ'লে মই অকণমান ভাবিব লাগিব। ৰাজীৱতকৈ নীলয় কিন্তু বহুত ভাল ল'ৰা। মই জানো তাক কেতিয়াবা বেয়া ল'ৰা বুলি কৈছো। চা গীতি, তোক কথা এটা কওঁ। কি কথা ক? ভাল পোৱাৰ ক্ষেত্ৰত সেইজনকহে গুৰুত্ব দিবি। যিজনে তোক ভাল পায় সেইজনক নহয়, যিজনক তই ভাল পাৱ। গীতি, তুমি ভুলতো নাভাবিবা যে মই তোমাক টাইম পাছৰ কাৰণে ভাল পাইছো। মই জানো তোমাক তেনেকে কৈছো। তুমি ভাবিবতো পাৰা, তাতে আজিকালি ভাল পোৱাবোৰতো তুমি জানাই। তাতে মই বহুত ধনী ঘৰৰ ল'ৰাও নহয়। কি হ'ল, কি ভাবি আছা? নাই, একো ভবা নাই। মই তোমাক চিৰদিনৰ কাৰণে নিজক কৰিব পাৰিম নে নোৱাৰিম নাজানো, কিন্তু তোমাৰ অবিহনে জীয়াই থাকিবলৈ বহুত কষ্ট পাম। হ'ব, যাওঁ বোলা এতিয়া। কিয়, মোৰ লগত থাকি বেয়া পাইছা? আহা, মইনো কেতিয়া কৰোঁ তেনেকৈ তোমাক। তেতিয়াহ'লে অহানো কিমান সময় হ'ল, যোৱাৰ নাম ল'লাই যে? নহয় অ', মানে মোৰ স্বপ্নাৰ লগত এঠাইলৈ যোৱাৰ কথা আছে। হয় নেকি, বোলা। ঐ গীতি, তোৰ ফোন বাজি আছে, নুঠাও কিয়? কি হ'ল, নুঠালি যে? ৰাজীৱৰ ফোন উঠাব ইচ্ছা নাই মোৰ। আৰে, তই ফোনটো উঠাই খোলা খুলিকৈ কথাখিনি কৈ নিদিয় কিয়? নহয় অ', ই বেছি কামৰ হৈ গৈছে। উঠাচোন ফোনটো। অকোৱা, কি হ'ল, আজিকালি মোৰ ফোন নুঠোৱা হ'লা যে? নহয় অ', ৰুমত মাহঁত আহিছে, সেইকাৰণে মই অকণমান বিজি হৈ আছিলোঁ, ফোনটো উঠাব পৰা নাই। কোৱা, এছএমএছ এটাতো কৰিব পাৰা। উহ ৰাম, তুমি কথাবোৰ বুজি নোপোৱা। ৰুমত ইমানবোৰ আলহী আছে, মা আছে, মই কেনেকৈ ফোনটো উঠাওঁ কোৱাচোন? আৰু এতিয়া ফোন কৰিছে পাপাও আহি আছে বোলে। আচ্ছা শুনা, কাইলৈ মোৰ তালৈ আহিবা। আচ্ছা ঠিক আছে, মই তোমাক লগ কৰিব লাগেতো, কৰি আছোঁ। শুনা, মোৰ পাপাৰ ফোন আহিছে, মই তোমাক অকণমান পিছত ফোন কৰি আছোঁ, হ'ব? ঐ, নীলৰ কথা যদি ৰাজীৱে গম পায় তেতিয়া কি হ'ব? মই তাক খোলাখুলিকৈ সকলোবোৰ কথা কৈ দিব লাগিব। এই থৈ এইবোৰ কথা, চাহ খাবি নে ক? যা বনা। খাবি? খাম। ৰহ, মই বনাই আছোঁ।
গীতিকা শপথে পৰিচালিত হৈছে নে বিপথে সেয়া তাই নাজানিলে। ৰাজীৱৰ পৰা আঁতৰি গীতিকা এবাৰ কাষ চাপিল নীলয়ৰ। গীতিকা আৰু নীলৰ সম্পৰ্কটোৰ কথা ৰাজীৱৰ কাণত পৰিবলৈ বৰ বেছি সময় নালাগিল। হেল্ল' চাদোচ, এজনী সাধন ছোৱালীৰ কাৰণে তই লাইফটো স্পইল কৰিবি নেকি? তাইক মই কি কৰিবি কি কৰিবি? মাৰিবি, চৰিয়াবি, সেইবিলাক কৰি একো লাভ নাই বুজিছ? পুৰণীয়া চৰাই উৰি যাব দে না বে। তাইক মই উৰি যাবলৈ নিদিওঁ, তাইৰ ডেউকা মই ভাঙিহে এৰিম। তই চাই থাক মই তাইক কি কৰোঁ। হেল্ল' কোৱা, ক'ত আছা? মই কলেজ গৈ আছোঁ। মই তোমাৰ কলেজৰ ওচৰলৈ গৈ আছোঁ। কিয়? মোৰ তোমাৰ লগত অলপ কথা আছে। মোৰ অলপ দেৰি হ'ব, কোৱা। আহা, যিমান দেৰি কৰা কৰিবা। আৰে, সকলো কথা ফোনত ক'ব নোৱাৰি নহয়। মই তোমাৰ কাৰণে বস্তু এটা আনিছোঁ, সেইটো দেখুৱাব লাগে। হয় নেকি? কিয় মাতিছিলা? ইয়াত নহয়, মোৰ ঘৰলৈ বোলা। বস্তু এটা আছে, তোমাক দেখুৱাব লাগে। কি হ'ল? নাহা কিয়? আহা। নীলয়ৰ লগত ঘূৰি আছা, মোৰ ফোন নুঠোৱা, মিছা কথা কৈ, মা দেউতা অহা বুলি কৈ ফোন চুইচ অফ কৰি থৈ দিয়া, নীলয়ৰ পিছে পিছে ঘূৰি আছা, হা? মই গম নাপাওঁ বুলি ভাবা তুমি? হা, চাই থাকা তোমাক মই কি কৰি আছো। ৰাজীৱে কৌশলৰে ৰেকৰ্ডিং কৰাই ভিডিঅ'টো MMS আকাৰত প্ৰচাৰ কৰি দিলে, আৰু এই MMSটো মানুহৰ হাতত বাগৰি পৰিবলৈ বৰ বেছি সময় নালাগিল। গীতিকাই কি কৰিব কি নকৰিব একো ৱা দিশ নোপোৱা হ'ল। দিনে দিনে তাই হতাশাত ভুগিবলৈ ল'লে। আৰু এদিন হঠাৎ
হেল্ল' এটা ভুল সিদ্ধান্তৰ কাৰণে গীতিকাই কি পথ বাছি ল'ব লগা হ'ল সেয়াতো আপোনালোকে দেখিলেই, যাৰ ফলত ধ্বংস হ'ল গীতিকাৰ লগতে তাইৰ মাক দেউতাকৰো সপোন। কিন্তু ৰাজীৱৰ কি হ'ল? চাল্লা সুৱৰৰ বাচ্চা, ঐ প্ৰেম কৰ হা, চাল্লা এমএমএছ বনা, চাল্লা ধুৰণ্ড কৰবাৰ। বাইদেউ ইয়াক এনেকৈ গ'লে নামানিব। ঐ হা, এমএমএছ বনা হা, তোৰ চৈধ্য গোষ্ঠীৰ এমএমএছ বনাম, তই চিনি পোৱা নাই হা, তই কি বুলি ভাবিছ, তই আমাৰ জালত নপৰিম বুলি ভাবিছিলি? অসমৰ চৌপাশে চকু ফুৰালে আমি দেখিবলৈ পাওঁ এচাম বিপদগামী লোক, কিন্তু কিহৰ কাৰণে, কাৰ কাৰণে তেওঁলোকে এই পথ অৱলম্বন কৰিছিল? আমি যদি তেওঁলোকক শুদ্ধ পথলৈ আনিব পাৰোঁ তেনেহ'লে আমি গঢ়িবলৈ পাৰিম এখন সুস্থ সবল নিকা সমাজ। সেইকাৰণে চাই থাকক, আমি আকৌ আহি আছোঁ এটি নতুন খণ্ডলৈ। বি পজিটিভ।